কবিতাৰ শিৰোনাম মৰমৰ দেউতা। ৰাতিপুৱাবোৰ আৰম্ভ হৈছিল তোমাৰ লগত এটা প্ৰাতঃ ভ্ৰমণেৰে। নীলা ৰঙৰ এযোৰ ট্ৰেকছুট উজুটি খালে খেপিয়াই ধৰিবলৈ তোমাৰ আঙুলিটো এজাক শুদ্ধ বতাহ আৰু সৰুজে চেলেকি যোৱা এটা বাট, তাতেই মচগুল হৈ আছিল মোৰ প্ৰতিটো প্ৰভাত। তুমি মোক জটিল অংকবোৰ সৰল কৰিবলৈ শিকাইছিলা। তুমি দেখুওৱা এখন সৰল পৃথিৱীৰ মোহাচ্ছন্নতাই মোক আজিও আঁকোৱালি ল'বলৈ নিশিকালে পৃথিৱীৰ বহু জটিলতা। কেঁকুৰা কেঁকুৰ চুলিবোৰৰ জঁট ভাঙি ভাঙি তুমি মোক স্কুললৈ উলিয়াই নিছিলা। মোৰ থুতৰিটো আঙুলিৰে তুলি ধৰি তুমি মোক এদিন সুধিছিলা, Will you be my nightingale? তেতিয়া মোৰ প্ৰিয় আছিল পখিলা। সাধুকথাৰ পৃথিৱী এখনৰ খিৰিকীৰে মই চাব জনা নাছিলো তুমি মোক খোজকাঢ়িবলৈ শিকোৱা পৃথিৱীখনৰ আবহাৱা। সেই তপৰাই কৈ পেলাইছিলো, I will be a butterfly, দেউতা। তুমি হাঁহিছিলা আৰু একো নকৈছিলা। মায়ে কেতিয়াবা সৰু ভুল এটাতে খং কৰিছিল আৰু তুমি মোক মৰমেৰে বুজাইছিলা। মই মাক বেয়া পাইছিলো আৰু তোমাক অলপ বেছিকৈ ভাল পাইছিলো। বহু দেৰিকৈ মই বুজি উঠিছিলো শাসন আৰু মৰমৰ আতিল এডাল জৰীৰে ডাঙৰ ভুলবোৰৰ পৰা আঁতৰি থাকি স্বাধীনতা উদযাপন কৰিবলৈ তোমালোকে মোক তেনেদৰেই শিকাব খুজিছিলা। কেনে নিখুঁত আছিল তোমালোকৰ পৰিকল্পনা। বিজুলী, ঢেৰেকনি আৰু হাহাকাৰৰ এজাক ধুমুহাৰ মাজত এদিন মই তোমাক সুধিছিলো, যদি আকাশখন মূৰৰ ওপৰত খহি পৰে দেউতা? স্থিতপ্ৰজ্ঞ এটা স্থিৰ স্তম্ভ হৈ তুমি মোক কৈছিলা, সকলো উচ্চতাই আকাশ হ'ব নোৱাৰে আই। আকাশ সেই উচ্চতাৰ নাম যি খহি নপৰাকৈ ৰৈ যায়। তুমি কোৱাৰ দৰেই ধুমুহা ঢেৰেকনি শেষ হ'ল। সেই অমানিশাবোৰতো আকাশ খহি নপৰাকৈ ৰৈ গ'ল। বতৰে অবতৰে কত ভ্ৰমণ হ'ল। তোমাৰ লগত ৰাতিপুৱাতে কৰা খোজবোৰ মোৰ বাটৰ লাখুটি হ'ল। বয়সে তোমাক বাৰুকৈ চুই গৈছে এতিয়া। এটি শিশুৰ দৰেই তুমি আজিকালি অভিমানী হৈ পৰা কেতিয়াবা। তুমি কথাবোৰ পাহৰি যোৱা, একেটা কথাকে বাৰে বাৰে কৈ ফুৰা। তুমি এতিয়া লাহে লাহে দুৰ্বল। তোমালৈ মোৰ আগতকৈও এতিয়া বেছি মৰম আৰু যতন। স্মৃতিহীনতাৰ এই দিনবোৰে মোক তোমাৰ পৰা আঁতৰাই নিব নোৱাৰে দেউতা। এতিয়া মই সেইখন পৃথিৱীৰ যুঁজাৰু বাসিন্দা য'ত তুমি মোক এদিন খোজকাঢ়িবলৈ শিকাইছিলা। আজি মই আৰু নকওঁ I will be a butterfly, দেউতা। যদিও তুমি মোক আজি নুসুধা, মই মনৰ মাজতে আওৰাও I will be your nightingale, দেউতা, ফ্লৰেন্স নাইটিংগেল।